फ्रेंड्स আজি মই আপোনালোকক চিকেন স্যুপ কেনেকৈ সহজতে ঘৰতে বনাব পাৰি তাকে দেখুৱাবলৈ গৈ আছো চিকেন স্যুপ বহুত হেলদি হয় যদিহে আপুনি লোকেল চিকেন ব্যৱহাৰ কৰে আপুনি যদি কেতিয়াবা অসুস্থ অনুভৱ কৰে বা আপুনি যদি উইক ফিল কৰে তেতিয়াহলে এই স্যুপ আপোনাৰ কাৰণে খুবেই প্ৰয়োজনীয় এনেকুৱাকৈ আপুনি ঘৰতে বনাই পৰিবেশন কৰিব পাৰে বাহিৰৰ চিকেন স্যুপত কি ব্যৱহাৰ কৰা হয় হেইটোটো আমি নাজানো গতিকে মই দেখুৱাই ধৰণে এই ভিডিওটো চাই আপোনালোকে ট্ৰাই কৰি চাবচোন তেন্তে আহকচোন চাও ইয়াৰ বাবে আমাকনো কি বস্তুৰ প্ৰয়োজন হ'ব চিকেন স্যুপ বনোৱাৰ বাবে মই হাড় নোহোৱা মাংস মিডিয়াম আকাৰৰ 5 পিস লৈছো এনেকুৱা ধৰণৰ ইয়াৰ পিছতে লৈছো এটা সৰু গাজৰ মিহিকৈ কাটি লোৱা তাৰ পিছতে বিন লৈছো সৰু চামুচেৰে 2 চামুচ হেইখিনিও মিহিকৈ কাটি লোৱা আদা নহৰু পেষ্ট লৈছো 1 চামুচ ইয়াৰে পিছতে সয়া সস লৈছো সৰু চামুচেৰে 1 চামুচ যদি আপোনাৰ তাত নাই নিদিবও পাৰে অকনমান ধনিয়া লৈছো এইখিনিও মিহিকৈ কাটি লম জালুকৰ গুৰি সৰু চামুচেৰে 1 চামুচতকৈ কম লৈছো নিমখটো সোৱাদ অনুসৰি লব প্ৰথমতে মই কুকাৰ এটাত 2.5 কাপ মান পানী দি লৈছো আপুনি এইখিনি সসপেনটো কৰিব পাৰে মই কুকাৰত দি দিম যাতে সোনকালে হয় ইয়াৰে পিছতে মই চিকেনখিনি ইয়াতে দি ললো একেলগতে ইয়াতে আদা নহৰু পেষ্টখিনি লগতে নিমখ আৰু সয়া সসখিনিও দি দিম সয়া সসখিনি আপুনি পিছতো দিব পাৰে কুকাৰত নিদি আমি যেতিয়া সসপেনত বইল কৰিম তেতিয়াও দিব পাৰে এতিয়া ঢাকনিখন বন্ধ কৰি মিডিয়াম টু হাই ফ্লেমত 4টা সিটি আহিবৰ কাৰণে ৰাখি দিব যেতিয়াই 4টা সিটি আহি যাব এইখিনি ভালদৰে ঠাণ্ডা হ'ব দিব আৰু তাৰ পিছত প্ৰেছাৰখিনি যেতিয়া নিজে নিজে ৰিলিজ হ'ব কুকাৰৰ পৰা চিকেনখিনি এক্সট্ৰা কৰি উলিয়াই ল'ব আৰু স্যুপখিনিও বেলেগকৈ ৰাখি দিব এতিয়া মই চিকেনখিনি এনেকুৱাকৈ কাটা চামুচৰ সহায়ত একেবাৰে মিহিকৈ এইখিনি পিটিকি লম মানে সৰু সৰুকৈ আপুনি এনেকুৱাকৈ ভাঙি ল'ব এসক গুটেখিনি হৈ গল আৰু তাৰ পিছতে মই স্যুপখিনি গ্যাস অন কৰি সসপেন এটাত মিডিয়াম টু লো ফ্লেমত দি দিছো তাৰ পিছতে ইয়াতে বিন আৰু গাজৰখিনি দি দিব কাৰণ আমি বিন আৰু গাজৰখিনিও বইল কৰিব লাগিব এইখিনি আপুনি লো ফ্লেমত 5 মিনিট মানৰ কাৰণে উতলিব ৰাখি দিব যাতে বিন আৰু গাজৰখিনি ভালদৰে হিজি উঠে তাৰ পিছতে মই 2 চামুচ কৰ্ন ফ্লোৰ লৈছো এইটো মই প্ৰথমতে ক'ব পাহৰি গৈছিলো গাজৰ আৰু বিনখিনি 5 মিনিট উতলি উঠাৰ পিছত ইয়াতে মিহি কৰি লোৱা চিকেনখিনি দি দিব আৰু লগতে ঠাণ্ডা পানীত মিক্স কৰি লোৱা কৰ্ন ফ্লোৰখিনিও ইয়াতে দি দিছো এতিয়া গেছৰ ফ্লেমটো মিডিয়াম ৰাখিব তাৰ পিছতে এবাৰ মিক্স কৰি লৈ মই ইয়াতে স্যুপখিনিত জালুকৰ গুৰিখিনি দি দিছো পুনৰ এই গুটেখিনি মিডিয়াম হাই ফ্লেমত 1-2 মিনিট মান সময় উতলিবৰ কাৰণে ৰাখি দিব আৰু তাৰ পিছত ইয়াতে ধনিয়া অকনমান মিহিকৈ কাটি লৈ দি দিব ধনিয়াখিনি দিয়াৰ পিছত কেই সেকেন্ড মান আপুনি লৰাই দি গ্যাসটো অফ কৰি দিব পাৰে এইখিনি ধুনিয়া গাঢ় হৈ গৈছে তাৰ পিছতে মই গৰমে গৰমে বাটি এটাত স্যুপখিনি উলিয়াই লৈছো যদি কেতিয়াও আপোনালোকে চিকেন স্যুপ বনোৱা নাই তেতিয়াহলে এনেকুৱাকৈ অতি সহজতে ঘৰতে বনাব পাৰে আজিৰ এই ভিডিওটো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহলে লাইক কৰিব লগতে নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভক শ্বেয়াৰ কৰিব নাপাহৰিব আজিলৈকে আহিছো ধন্যবাদ